Oh. Ahia ahia nih buat teman ngepostit halo ini. Kok biasa demi Maidan? Mai dia. Ami mai dia gua es mai dia. Abi. Mai dia. Gua kena buka ki gua mau. Mane gua kena. Anda kopi kopi apa sih yang harus? Saya gua dorong mau gak sah kali. Ini kon hal home. Ini kali ami deh saya sebelum orang nasi. Ya teh ami mana pas gua ngambil roti sih lu buat teman mana. Home parah ami buat teman. Humai gua lu orang nasi border. এই অরুণাচল বৰ্ডাৰ সোমাই কিনে অলপ দূৰ আহি কিনে এই তেল ডিপু পায়। এই তেল ডিপুতে আমি অলপ সময় ৰখিছোঁ, অলপ ফ্ৰেছ হৈছোঁ। ইমান বৰষুণ বতৰ কি ক'ব আপোনালোকে, আজি বহু গোটেই দিনেই বৰষুণ দিব, গম পাইছোঁ বৰষুণ দিব বুলি। মানুহে কয় যে বৰষুণ দিলেহে তাত বৰফ পৰে, সেইকাৰণে আমি আজি সকলো মানে মিলাই কিনে আহিছোঁ, মানে ৰেইনকোট চেইনকোট লগাই। ইমান ঠাণ্ডা বতৰ মানে কি ক'ব আপোনালোকে, হ'লে উপায় নাই, আহিছোঁ আমি ওলাই কিনে। এনেকৈ আমি লাহে লাহে গৈ আছোঁ, অলপ সময় জিৰণি লৈছোঁ। ইয়াতে সকলো পাছ চাছ বনাই হৈ গ'ল আমাৰ, এতিয়া আমি যাত্ৰা আৰম্ভ কৰিম আৰু লাহে লাহে। বলক আপোনালোকে আমাৰ লগতে ভিডিঅ'টো চাই থাকক। এয়া ৰয়িং ব্ৰিজ, এখন ৰয়িং ব্ৰিজ, ৰয়িং ব্ৰিজ এখন আপোনালোকে দেখিছে। এয়া সৌন্দৰ্য উপভোগ কৰক, সৌন্দৰ্য উপভোগ কৰক। এয়া আমাৰ উৎপল মাউত আগত গৈ আছে, আমাৰ ধীৰেন্দ্ৰ আৰু হেমন্ত, তেওঁলোকে লাহে লাহে গতি কৰি আছে। তেওঁলোকক দেখাব মই চেষ্টা কৰিম। আপোনালোকে এয়া দেখিবলৈ পাইছে হেময়া আমাৰ মাজত, এয়া হেমন্ত আৰু ধীৰেন্দ্ৰ বৰুৱা। আহক আপোনালোকে লাহে লাহে গতি কৰি থাকক। ৰয়িং ধীৰেন্দ্ৰ কমন ইছলামী ৰয়িং গৈ আছোঁ, ৰয়িং কিন্তু নহয় আপোনালোকে এখন ধুনীয়া ঠাই য'ত বৰফ পৰে, মায়'দিয়া। অসমৰ পাহৰি অৰুণাচল মায়'দিয়া, নেৰা নেপেৰা বৰষুণৰ বতৰ হ'লেও আমাৰ গতি গতি কৰিব ইয়াত সদায় নাজানো চব আপোনালোকে বহুতে একা বেটা কিন্তু ৰাস্তালৈ দেই ভাড়া আহিব। আজি বহুত আজি আজি মানে গোটেই দিনটো মানে এনেকৈ দি থাকিব। যিটো আজি সৰস্বতী পূজা ন, পুৰা আমাৰ সৰস্বতী পূজা পূৰা গেলাই দিছে মানে। আজি ল'ৰাবিলাকক কি অৱস্থা হ'ব চিন্তা কৰিছে, আজি গাৰ্লফ্ৰেণ্ডৰ লগত কেনেকৈ ডেটিঙত যাম, গাৰ্লফ্ৰেণ্ডে চিন্তা কৰিছে আজি বয়ফ্ৰেণ্ডৰ লগত কেনেকৈ ডেটিঙত যাম, ক'ত সোমাম, কোনখন পাৰ্কত যাম, আজি ফটো চটো কেনেকৈ মাৰিম, সেইবিলাক বহুত চিন্তা কৰিছে মানে। সেইগতিকে আমি মানে আমাৰো গাৰ্লফ্ৰেণ্ড চাৰ্ফেণ্ড নাই ন, আমিতো ছিংগল মানুহ। সেইগতিকে আমি মানে এটা ট্ৰিপ গুচি আহিলোঁ মাই দিয়া, ঠাণ্ডা ঠাণ্ডা বৰ একদম মানে ক'ব আৰু ইমান ঠাণ্ডা বতৰ। ক'ব পাৰিম মাৰি আহিছিলোঁ, ভিডিঅ' কৰিলোঁ, মোবাইল বেয়া হ'ল, বৰষুণত টিপি টিপি ভিডিঅ' কৰিছিলোঁ, কি কৰিম আৰু, এইবাৰ স্মৃতি থাকি যাব ন এটা, সেইকাৰণে আৰু আমি এটা ভিডিঅ' কৰি লৈছোঁ। মোৰ মোবাইলটো ৱাটাৰপ্ৰুফে হৈছে, এতিয়া বহুত ৰাস্তা খাটা দেই, এইবিলাক দেখিছেনে তলৰ ফালে ৰাস্তা আছে, আপোনাৰ চাওক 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 ভালকৈ নাজানো নাই চাওক। এতিয়া আমি লাহে লাহে ওপৰলৈ গৈ আছোঁ দেই, ওপৰলৈ গৈ আছোঁ, ওপৰলৈ ওপৰলৈ বৰষুণ বতৰত ইমানেই ধৰণৰ টাৰ্ণিং আছে আৰু আজিলে কি হ'ব আৰু এনেকৈ বৰষুণ থাকিলে চাব আৰু দেই। বহুত টানিং আছে, বহুত টানিং, বহুত টানিং, বহুত টানিং। এখন নাচাৰ আমি ভাবলৈ নাই কথা একদম, গাড়ী ৰাস্তাকে মানুহে এনে নকয় কিন্তু ৰাস্তাটো বহুতেই বেয়া, এই ঘাবত নাযাব বুলি কয়। পা হ'ব মানুহে কোনে হাত কাঠুৱা লাগি গৈছে বে। গুলি মাৰি দিয়া বহুত ঠাণ্ডা দেই, বহুত ঠাণ্ডা, ৰাস্তা ব্লক হৈ গ'ল, এয়া পুৰা বৰফ পৰিছে।
ৰখি থাকিলে লাগে মই না জাম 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 ৱাটাৰফল সাম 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 কাটা সামোসেৰে খাম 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 যিমানে হক এয়া আমি এতিয়া দিনৰ আহাৰটো গ্ৰহণ কৰিছোঁ। গতিকে এয়া ভাইজান হেমন্ত গোহাঁই, গতিকে আমাৰ দীৰেণ বৰুৱা, আমি বৰ্তমান মানে মাইদেউৰ পৰা আহিলোঁ, আহি কিনে ইয়াতে ৰয়িঙত ভাত মাছটো খাইছোঁ। এই আমাৰ এয়া উৎপল মত এখেত মানে বহুত লেজি, মানে ই কাৰ নিচিনা কৰে ঠিক আছে নাই।